বন্ধুসকল, আজিৰ ভিডিঅ'ত আমি কথা পাতিম কোনো অচিনাকি ছোৱালী, কোনো অপৰিচিত ছোৱালীৰ সৈতে কেনেকৈ কথা বতৰা পতা আৰম্ভ কৰিব পাৰোঁ, প্লাছ কেনেকৈ তাইক ইমপ্ৰেছ কৰিব পাৰোঁ। বন্ধুসকল, কেতিয়াবা আমাৰ লগত এনেকুৱা হয়, আমাৰ ওচৰত ইমান ধুনীয়া এজনী ছোৱালী থাকে, মনে মনে তুমি এনেকৈ ভাবা, ৱাও কিমান ধুনীয়া ছোৱালী, ইমান মিঠা, ইমান চুইট, কি ক'ম আৰু, ইমান ধুনীয়া ছোৱালী, তাইৰ সৈতে যদি কথা পাতিব পাৰিলোহেঁতেন তেতিয়াহ'লেতো মজাই আহি গ'ল হয়। কিন্তু তুমি কথাই পাতিব নোৱাৰা, তুমি নাজানাই কি টপিকৰ ওপৰত কথা আৰম্ভ কৰিব পাৰি, তুমি একোৱেই নাজানা, ঠিক আছে। চ' আজিৰ ভিডিঅ'ত সেইটো লৈ পেলাই আমি আলোচনা কৰিম। ভিডিঅ'লৈ আগবঢ়াৰ আগত সৰু এটা জাননী দিব বিচাৰোঁ, যদি কোনো অচিনাকি ছোৱালীৰ সৈতে কথা পতাৰ সময়ত তুমি মনে মনে এনেকৈ ভাবি থাকা, যদি তাইৰ সৈতে কথা পাতোঁ তাই যদি মোক গুৰুত্ব নিদিয়ে, ভাল কৰি নুশুনে, তেতিয়াহ'লে কি কৰিম? চ' যদি তুমি এনেকৈ ভাবি থাকা তেতিয়াহ'লে এই ভিডিঅ'টো তোমাৰ কাৰণে অলপো মূল্যৱান হ'ব বুলি আশা নাৰাখোঁ। কিন্তু যদি তুমি এনেকৈ ভাবা, হাৰি অচিনাকি ছোৱালীহে একবাৰ চেষ্টা কৰি চাওঁ, চেষ্টা কৰাত কিনো আহে যায়, কথা পাতিলে পাতিব, নাপাতিলে নাই, ইণ্টাৰেষ্ট ল'লে ল'ব, নল'লে নাই, একো সমস্যা নাই, মনে মনে যদি ভূতৰ নিচিনা মোক বন্ধ কৰি বহি থাকোঁ তাৰ ফলত একো লাভ নহ'ব। চ' যদি তুমি এনেকুৱা ভাবা তেতিয়াহ'লে এই ভিডিঅ'টো শেষলৈকে নিশ্চয় চোৱা, কোনো অচিনাকি ছোৱালীৰ সৈতে কথা পাতিবৰ কাৰণে অলপমান সহজ হ'ব, অলপমান সৰল হ'ব, তাইক পটাবৰ কাৰণে, অলপমান ইমপ্ৰেছ কৰিবৰ কাৰণে, তেন্তে বোলা ভিডিঅ'লৈ আগবাঢ়ো। ভিডিঅ'লৈ আগবঢ়াৰ আগত সৰু এটা ৰিকুৱেষ্ট কৰিব বিচাৰোঁ, যদিহে এতিয়ালৈকে মোৰ ভিডিঅ'টো লাইক কৰা নাই, আঙুলিটো নি সোনকালে চুই দিয়া, ইয়াৰ ফলত কি হয় জানা, চ' যদি মই কোৱাৰ দৰে তুমি সোনকালে লাইক কৰি দিছা তেতিয়াহ'লে তোমাক বহুত বহুত ধন্যবাদ দিব বিচাৰোঁ, তুমি মোৰ ৰিকুৱেষ্টটো একচেপ্ট কৰাৰ কাৰণে, তেন্তে বোলা ভিডিঅ'লৈ আগবাঢ়ো। বন্ধুসকল, কোনো অচিনাকি ছোৱালীৰ সৈতে কথা পতাৰ সময়ত তাই যেনে খুব মন দি শুনে, তোমাৰ কথাবোৰ খুব গুৰুত্ব দিয়ে, এই গুৰুত্ব পোৱাৰ কাৰণে সৰু সৰু কিছুমান কাম কৰিব লাগিব। সেই কামকেইটা কি জানা, সকলোতকৈ প্ৰথম যিটো বস্তু হয় সেইটো হৈছে বাহিৰৰ পৰা দেখিবলৈ তুমি ধুনীয়া হ'ব লাগিব। এতিয়া বহুতেই কি ক'ম আৰু, নিৰাশ হৈ গৈছে, ভাই মই দেখিবলৈ অমুক, মই দেখিবলৈ তোমাক, ভগৱানে মোক অমুক বনাই দিছে, তোমাক বনাই দিছে, চ' এইবিলাক কাহিনী গাই একো লাভ নাই, সঁচাই কৰি কৈছোঁ, সেইটো মই অলপো ক'ব বিচাৰোঁ না, তুমি দেখিবলৈ কেনেকুৱা তেনেকুৱা নহয়, মই এইটো ক'ব বিচাৰিছোঁ, তুমি যেনেকুৱাই আছা, ভগৱানে তোমাক যেনেকুৱাই বনাইছে, তাত নিজক কিমানখিনি সজাইছা, নিজক কিমানখিনি কি ক'ম আৰু ওপৰত লৈ গৈছা, সেইটো ইয়াত মেটাৰ কৰে। এতিয়া যদি তুমি এনেকৈ ভাবা, ভগৱানে মোক যেনেকুৱা বনাইছে মই তেনেকুৱা হৈয়েই থাকিম, তেতিয়াহ'লে ইয়াত তোমাৰ পাপ, ঠিক আছে, তোমাৰ ভুল। চোৱা, যিটো বস্তু তুমি সলনি কৰিব পাৰিবা সেইটো অভিয়াছলি ইয়াৰ, সেইটো বস্তু সলনি কৰা, যিটো নোৱাৰিবা সেইটোক লৈ কমপ্লেইন কৰিব একো লাভ নাই, সেইটো আৰু চেঞ্জ নহয়, ঠিক আছে। চোৱা, যিবোৰ বস্তু তুমি সলনি কৰিব পাৰিবা, তোমাৰ তাত লাগে এইটো বস্তু মই সলনি কৰিব পাৰিম, তেতিয়াহ'লে সেইটো সলনি কৰা, নিশ্চয় কৰা। কিন্তু যদি তুমি এনেকৈ ভাবি বহি যোৱা, ভগৱানে মোক এনেকুৱা বনাইছে সেইকাৰণে মই একো মেহনত নকৰোঁ, একো পৰিশ্ৰম নকৰোঁ, এনেকৈ বহি থাকোঁ ছোৱালী পতি যাব, তেতিয়াহ'লে কি ক'ম আৰু, হাত দুখন কোচাত লৈ বহি যোৱা, ছোৱালী তোমাৰ সৈতে পতি যাব। চোৱা, বাহিৰৰ পৰা ধুনীয়া কেনেকৈ দেখিব পাৰি জানা, সকলোতকৈ প্ৰথম যিটো বস্তু আহে সেইটো হৈছে কেনেকৈ তুমি কাপোৰ পিন্ধিছা, ভাল কৰি শুনিবা, কেনেকুৱা নহয়, কেনেকৈ কাপোৰ পিন্ধিছা সেইটো ইয়াত মেটাৰ কৰে, বহুত দামীও হ'ব পাৰে, কম দামীও হ'ব পাৰে, সেয়া একো সমস্যা নাই, সেইটো তোমাৰ হিচাপত তুমি এডজাষ্ট কৰি ল'বা, কিন্তু এইটো ভাল কৰি চাই ল'বা, কোনটো কাপোৰ পিন্ধিলে তোমাক ধুনীয়া লাগে, ঠিক আছে, কেনেকুৱা ধৰণৰ কাপোৰ পিন্ধিলে তোমাক ভাল লাগে, কালাৰ কম্বিনেশ্যন অলপমান চাই ল'বা, ঠিক আছে। যদি তোমাৰ তাত এনেকুৱা লাগে তুমি ব্ৰেণ্ডেড কাপোৰ পিন্ধিলে ছোৱালী তোমাৰ সৈতে পতি যাব, তেতিয়াহ'লে তুমি ভুল বুজি আছা, ক'ৰবাত লিখা আছে জানো ব্ৰেণ্ডেড পিন্ধি আহা আৰু মোক পটাই লোৱা, কোনো ছোৱালীয়ে এনেকৈ লিখি থৈছে নেকি, নাইকিয়া নহয়। চ' মই এইটো ক'ব বিচাৰিছোঁ, কাপোৰ কম দামীও হ'ব পাৰে, দামীও হ'ব পাৰে, তোমাৰ জোখৰটো তুমি চাই ল'বা, এইটো ক'ব বিচাৰিছোঁ অলপমান ফিট ফাট কৰাই লোৱা, অলপমান চিলাই কৰি সেয়া আৰু অলপমান ফিটিং চিটিং কৰাই লোৱা, তাতেই তোমাক বহুত ধুনীয়া লাগিব, সঁচাই কৰি কৈছোঁ। গাইছ, এইটো টপিকৰ ওপৰত আৰু এটা ভিডিঅ' বনোৱাৰ চেষ্টা কৰিম, য'ত তোমাক একদম পুৰা বুজাইখিনি ক'ব চেষ্টা কৰিম, ঠিক আছে। যিসকলক ভিডিঅ' লাগিব তেওঁলোকৰ তলত কমেণ্ট কৰি নিশ্চয় জনাই যাবা, যিয়ে নহওক। এতিয়া মেইন কথা হৈছে, ইমানখিনি তোমাক কিহৰ কাৰণে জ্ঞান দিলোঁ, কিহৰ কাৰণে ক'লোঁ অমুক হ'ব লাগিব, তমুক হ'ব লাগিব। চোৱা, প্ৰথমবাৰ কোনো ছোৱালীৰ সৈতে যদি কথা পাতিবলৈ যোৱা তেতিয়াহ'লে কি বস্তু চাব জানা, প্ৰথমবাৰ তোমাৰ বাহিৰৰ লুকছেহে চাব, ঠিক আছে, তুমি দেখিবলৈ কেনেকুৱা, সেই চাই সেই অনুযায়ীহে তোমাক মানে কি ক'ম আৰু গুৰুত্ব দিব। যদি তুমি গুৰুত্ব পাব বিচৰা ছোৱালীৰ পৰা, ছোৱালীয়ে যদি তোমাক খুব এটেনশ্যন দিয়ে, তেতিয়াহ'লে কি কৰিব লাগিব, মই যেনেকৈ কৈছোঁ অলপমান বাহিৰৰ পৰা ধুনীয়া দেখিব লাগিব, তাৰপিছত এইটো পচিবল হ'ব। তোমাৰ মনত যিমানেই ধুনীয়া টপিক নহওক কিয়, তাই তোমাৰ সৈতে কথা পাতিবৰ কাৰণে অলপো ইণ্টাৰেষ্ট নলয়, অলপ গুৰুত্ব নিদিয়ে, তুমি যদি কথা পাতিব চেষ্টা কৰা, কিহৰ কাৰণে, তুমি দেখিবলৈ বাহিৰৰ পৰা সিমান এটা তাইক ভাল লগা নাই, ঠিক আছে। কিন্তু যদি তুমি বাহিৰৰ পৰা দেখিবলৈ ধুনীয়া হোৱা আৰু তাইক তুমি পচন্দ হৈ যোৱা, তেতিয়াহ'লে তুমি যিমানেই বৰিং কথা, যিকোনো টপিকৰ ওপৰত কথা পাতা, তাই খুব ইণ্টাৰেষ্ট ল'ব, কিহৰ কাৰণে, তোমাৰ পাৰ্চনেলিটি চাই তাইক এনেকুৱা লাগিছে তুমি এজন বহুত ইণ্টাৰেষ্টিং পাৰ্চন হয়, ঠিক আছে। আৰু সেইটো বস্তু তুমি ছোৱালীক বুজাবৰ কাৰণে নিজৰ পাৰ্চনেলিটিৰ ওপৰত কাম কৰিব লাগিব। এতিয়া আচল কথা হৈছে, তাইৰ সৈতে কথা পাতিবৰ কাৰণে, কথা বতৰা আৰম্ভ কৰাৰ কাৰণে এনেকুৱা এনেকুৱা কি উপায় আছে আৰু এনেকুৱা কি বস্তুৰ ওপৰত কথা পাতিলে
তাই নিশ্চয় রিপ্লাই করবই করব। সো সেইটো বলা তোমাক মই উদাহরণ দি পেলায় বুঝাও। সো কোনো অচিনাকি ছোৱালীৰ সৈতে যদি কথা পাতিব বিচাৰা, তুমি তাইৰ ওচৰত গৈ এনেকে কোৱা, তোমাক দূৰৰ পৰা দেখি এট্ৰেক্ট হৈ গৈছোঁ, তোমাক দেখি অলপমান ফিলিংছ আহি গৈছে, তোমাক দেখি অলপমান প্ৰেমত পৰি গৈছোঁ, সো তুমি মোৰ সৈতে অলপমান কথা পাতিব পাৰিবা নেকি, অলপমান সময় মোক দিব পাৰিবা নেকি, তেতিয়াহ'লে তোমাৰ গাত কি লাগে? ছোৱালী এনেকে ক'ব নেকি, অঁ ঠিক আছে তুমি যি কথা পাতিব আছে সোনকালে সোনকালে পাতা, মোৰ ইমান সময় নাই, তোমাৰ তাত এনেকুৱা লাগি আছে নেকি? তেনেকুৱা নহয়। ইয়াৰ আগত মই কৈ আহিছোঁ নহয় কামৰ কথা পাতিব লাগিব। যদি তাইক সঁচাই কৰি পটাব বিচৰা, তেতিয়াহ'লে কামৰ কথাই পাতিব লাগিব, পৰিস্থিতি চাই সেই হিচাপে সেই অনুযায়ীয়ে কথা পাতিব লাগিব, তেতিয়াহে তাই কথা পাতিব। সৰু এটা এক্সাম্পল দিব যাৰ জৰিয়তে তুমি বুজি পাবা কেনেকৈ অচিনাকি ছোৱালীৰ সৈতে কথা পাতিব পাৰি। পৰহি দিনাখন কি হ'ল জানা, সন্ধিয়া মোৰ ৰিচাৰ্জ শেষ হৈ গৈছে, বৰষুণ পৰি আছে, অলপমান টিপটিপাই বৰষুণ পৰি আছে। মই বোলো বৰষুণৰ বতৰ কি কৰোঁ, ৰিচাৰ্জ নোহোৱা কৰি যি অৱস্থা হয় আৰু সেয়াই। মই বোলো ৰিচাৰ্জ নকৰিলে থাকিব নোৱাৰিম, মই গ'লো ৰিচাৰ্জ কৰিবৰ কাৰণে, দোকানটো ওচৰতে বেছি দূৰ নহয়, টিপটিপাই অলপ অলপ বৰষুণ পৰি আছে, ছাতি মাতি একো নিয়া নাই। মই বোলো যাম, সোনকালে যাম, 5 মিনিট লাগিব, গুচি আহিম উভতি। বিশ্বাস কৰা, দোকান পাবলৈ আৰু 10 ছেকেণ্ড নালাগিলে হয়, তেনেকুৱা সময়তে ধমধমাই বৰষুণ আহিছে, দৌৰি গৈ সোমালোঁ, সোমাই চাওঁ ছোৱালী এজনী কিবা কিবি লৈ আছে। মই ভাবিলোঁ কিবা লৈ আছে যদি লৈ লওক, তাৰপিছত মই ক'ম ৰিচাৰ্জ দে বুলি, ৰিচাৰ্জ কৰি গুচি আহিম, আমি দুজনে বেছি কাষ্টমাৰ নাই, বোলো এক্সট্ৰা কৰি দোকানীক আৰু প্ৰেচাৰ নিদিওঁ, দি লওক, তাৰপিছত শান্তিত আৰামছে ৰিচাৰ্জ কৰি যাম। কিন্তু যিটো মই ভাবিলোঁ সেইটো আৰু নহ'ল। মই দেখিলোঁ তাই বস্তু এটা এটা কৰি লৈয়ে আছে, অমুকটো দিয়া, তমুকটো দিয়া, এইটো ভাল নহয়, তমুকটো দিয়া, এটা এটা কৰি বস্তু লৈয়ে আছে, লৈয়ে আছে, লৈয়ে আছে। মই আৰু কি ক'ম আৰু, মোৰ খালাতে তাতে টোপনি আহি আছে, মই বোলো কি কৰোঁ আৰু কি নকৰোঁ, আনফালে বৰষুণ বাঢ়িয়ে আছে, বাঢ়িয়ে আছে। অৱশেষত গৈ তাইৰ বস্তু লওঁ কমপ্লিট হ'ল আৰু ময়ো সোনকালে সোনকালে ৰিচাৰ্জটো কৰি দুয়োজনে বাট চাই আছোঁ বৰষুণ কেতিয়া কমিব। আৰু এখন মজাৰ কথা শুনিবা, তাই আৰু মই যিখন বাৰাণ্ডাত ৰৈ আছিলোঁ সেই বাৰাণ্ডাখন ইমানেই ডাঙৰ, ইমানেই ডাঙৰ, দুজন মানুহ ৰৈ আছোঁ, তথাপিও বৰষুণে আমাক আধা দি তিতাই পেলাইছে, দুজনে একদম চাইলেণ্ট হৈ ৰখি আছোঁ। মই বোলো কি কৰা যায়, অলপ কথা পাতিব চেষ্টা কৰোঁ। তাইক মই এনেকৈ সুধিলোঁ তোমাৰ ঘৰ ক'ত, তাই মোক কি ক'লে জানা, উত্তৰ কি দিলে, কৈছে কিয় কিয় লাগে, মই কৈছোঁ নাই তেনেকুৱা একো নহয়, আৰে তুমি ছোৱালী মানুহ না, ঘৰৰ পৰা চাগে টেনশ্যন কৰি আছে, ক'ত বা ক'ত এই বৰষুণত ক'ত আছা, ধুমুহা বতাহত ক'ত বা আছা, সেইকাৰণে বোলো সুধিলোঁ। তাৰপিছত তাই এনেকৈ ক'লে ঘৰৰ মানুহে জানে, ঘৰৰ পৰা কৈ আহিছোঁ মই দোকানত আহিছোঁ বুলি। মই বোলো অঁ হয় নেকি, তেনেকুৱা ঠিকেই আছে দিয়া, বৰষুণ কমিলে আৰামছে লাহে ধীৰে গৈ থাকিবা, একো সমস্যা নাই, তাই কয় অঁ অঁ। তাৰপিছত মই এনেকৈ ক'লোঁ আচ্ছা বিয়া নাপাবা দেই, তোমাৰ ঘৰ ক'ত সোধাৰ কাৰণে। তাৰপিছত তাই ক'লে কিহৰ কাৰণে বিয়া পাম, একো নাই, সমস্যা নাই। তাৰপিছত মই ক'লোঁ নাই, প্ৰথমত তোমাক যেতিয়া সুধিলোঁ তুমি ক'লা কিয় লাগে, চ' সেইকাৰণে ক'লোঁ, বিয়া পাইছা নেকি, তাই কৈছে নাই নাই কিহৰ কাৰণে বিয়া পাম। তাৰপিছত তাই মোক সুধিলে তোমাৰ ঘৰ ক'ত, মই ক'লোঁ অমুকত, তমুকত, তমুক তমুক, বহুত কিবা কিবি বহুত সময় চলি গৈছে। চ' মই তোমাক এইটো বুজাব বিচাৰিছোঁ, কোনো ছোৱালীৰ সৈতে কথা পাতিবলৈ হ'লে ফাৰ্ষ্ট পৰিস্থিতি চোৱা, আৰু কি পৰিস্থিতি চলি আছে, কি সময় চলি আছে, সেই সময় অনুযায়ী সেই পৰিস্থিতিৰ হিচাপে যদি কথা পাতা, তেতিয়াহ'লে যিকোনো ছোৱালী তোমাৰ সৈতে নিশ্চয় কথা পাতিব। যদি স্কুল কলেজত কোনো নতুন ছোৱালীৰ সৈতে কথা পাতিব বিচৰা, তেতিয়াহ'লে সেই ৰিলেটেড কথা পাতা, যদি ক'ৰবাত ট্ৰেইনত বা বাছত গৈ আছা তেতিয়াহ'লে সেই ৰিলেটেড কথা পাতা। চ' বুজি পাইছা মই কি ক'ব বিচাৰিছোঁ, যিয়েই নহওক আজিৰ কাৰণে ইমানখিনি আছিলে। যদিহে ভিডিঅ' চাই পেলাই ভাল লাগিছে তেতিয়াহ'লে নোকোৱা কৰি লাইক এটা সোনকালে কৰি দিয়া, আৰু যদি এনেকুৱা ভিডিঅ' আৰু চাব বিচৰা তেতিয়াহ'লে তলত থকা যোনটো ৰেড কালাৰ ছাবস্ক্ৰাইব বাটন আছে সেইটো চুই পেলাই বগা কৰি দিয়া, তাৰ লগত থকা যোনটো ঘণ্টা আছে, ঘণ্টাটো কি ক'ম আৰু বহুত মূল্যৱান বস্তু হয়, সেইটো বজাই ৱাল কৰি দিবা। ইয়াৰ ফলত কি হ'ব, যেতিয়াই মই ভিডিঅ' আপলোড কৰিম সকলোতকৈ প্ৰথম নটিফিকেশ্যন তুমি পাবা। চ' বন্ধুসকল, ভিডিঅ'টো চাই পেলাই যদি অলপ হ'লেও ভাল লাগিছে তেতিয়াহ'লে লোকৰ মাজত শ্বেয়াৰ নিশ্চয় কৰিবা, যদি এনেকুৱা ভিডিঅ' আৰু চাব বিচাৰা তেতিয়াহ'লে তলত কমেণ্ট কৰি নিশ্চয় জনাই যাবা। বন্ধুসকল, আজিৰ ভিডিঅ'ত ইমানখিনি আছিলে, আকৌ এবাৰ লগ পাম আৰু এটা নতুন ভিডিঅ'ৰ সৈতে, তেতিয়ালৈকে ভাল থাকা, সুখত থাকা, সুস্থ থাকা।